নমস্কাৰ, স্বাগতম জনাইছোঁ। পুনৰ এটা নতুন ভিডিঅ'ৰ সৈতে আপোনালোকক মোৰ এই চেনেলটো স্বাগতম জনাইছোঁ আৰু আপোনালোকক জনাব খুজিছোঁ যে আমাৰ যি APDCL অৰ্থাৎ আছাম পাৱাৰ ডিষ্ট্ৰিবিউটৰ কোম্পানী লিমিটেড আৰু আপোনালোকৰ যি ADRE অৰ্থাৎ আছাম ডাইৰেক্ট ৰিক্ৰুইটমেণ্ট বোৰ্ড অৰ্থাৎ এই যিখিনি প্ৰচেছ, এই প্ৰচেছখিনিৰ বিষয়ে আজি আপোনালোকৰ আগত আলোচনা কৰিম, বা আছাম APDCLৰ পৰা বা নিযুক্তিটো ৰিক্ৰুইটমেণ্টটো কেতিয়া আহিব সেইটো কথা আজি এই ভিডিঅ'টোত আলোচনা কৰিম। চ' বন্ধুসকল, আপোনালোকে ভিডিঅ'টো চাই থাকিব যে আছাম ডাইৰেক্ট ৰিক্ৰুইটমেণ্টৰ যি ইণ্টাৰভিউ, সেই ইণ্টাৰভিউসমূহ যি আমাৰ মাননীয় মুখ্যমন্ত্ৰী মহোদয়ে কোৱা অনুসৰি সেই ইণ্টাৰভিউসমূহ আমাৰ যি ডিচেম্বৰ মাহ আছে, ডিচেম্বৰ মাহৰ লাষ্টৰ ফালে তেখেতসকলে এই অৰেল আৰু ভাইবা স্কিল টেষ্টটো তেখেতসকলে লোৱা হ'ব। আৰু এই ভাইবা আৰু যি আমাৰ স্কিল টেষ্ট আছে, সেই স্কিল টেষ্টটো হোৱাৰ পিছতে যি আপোনালোকৰ ফাইনেল আছে, সেই ফাইনেল যিখন মেৰিট লিষ্ট আহিব, সেই মেৰিট লিষ্টখন প্ৰকাশ পাব। চ' বন্ধুসকল, তাৰপিছত আপোনালোকে যি আমাৰ আপকামিং এক্সাম, সকলোৱে জানেই যে আছাম পাৱাৰ ডিষ্ট্ৰিবিউটৰ কোম্পানী লিমিটেড, য'ত বহু সংখ্যক ভেকেঞ্চি খালী হ'ব আৰু এই ভেকেঞ্চিসমূহৰ বাবে কেতিয়া আপোনালোকৰ বাবে নটিফিকেশ্যন প্ৰকাশ পাব অসম চৰকাৰৰ ফালৰ পৰা, তাৰ বিষয়ে আজি আপোনালোকৰ আগত আলোচনা কৰিম। চ' বন্ধুসকল, ভিডিঅ'টো চাই থাকিব। মই আপোনালোকক এটা বুজাই দিম যে আছাম পাৱাৰ ডিষ্ট্ৰিবিউটৰ কোম্পানী লিমিটেডৰ যি আমাৰ অফিচিয়েল ৱেবছাইট আছে, সেই অফিচিয়েল ৱেবছাইটত যাই পেলাই গম পাম যে ইয়াৰ ভেকেঞ্চি আছেনে অহা নাই। চ' বন্ধুসকল চাই থাকিব। বন্ধুসকল, মই আছোঁ আছাম পাৱাৰ ডিষ্ট্ৰিবিউচন কোম্পানী লিমিটেডৰ অফিচিয়েল ৱেবছাইটত আৰু এই ৱেবছাইটত আমি চাম যে কিবা নটিফিকেশ্যন আহিছে নেকি অসম চৰকাৰৰ পৰা যি আমাৰ আপকামিং ভেকেঞ্চি আহিব 2000 পষ্টৰ বাবে। চ' বন্ধুসকল, আমি চাওঁ নটিফিকেশ্যন কিবা আহিছে নে অহা নাই এই অফিচিয়েল ৱেবছাইটত। চ' ইয়াতে কোনো ধৰণৰ এতিয়ালৈকে নটিফিকেশ্যন প্ৰকাশ কৰা নাই, গতিকে আমি চাওঁ বাৰু তথাপিও কিবা থাকিবও পাৰে, নিউকৈ নতুনকৈ কিবা আহিছেনে নাই। চ' বন্ধুসকল, নিউকৈ বৰ্তমান কোনো ধৰণৰ নটিফিকেশ্যন প্ৰকাশ কৰা নাই চাকৰিৰ বাবে, আপোনালোকে চাব পাৰে। এতিয়া কথাটো হ'ল, চাওক আমাৰ অসম শক্তি বিতৰণ কোম্পানী লিমিটেডে এইবাৰ চাকৰি নিযুক্তি প্ৰকাশ কৰিব। তেখেতসকলে 2000 ভেকেঞ্চি, মানে কি 2000 পষ্টৰ ওপৰত আৰু ভেকেঞ্চি তেখেতসকলে প্ৰকাশ কৰিব বুলি কৈছে, ইতিমধ্যে আপোনালোকে গমেই পাইছে। আৰু এই 2000 পষ্টৰ উপৰিও যিখিনি আমাৰ ভেকেণ্ট হ'ব, কি ভেকেণ্ট হ'ব তাৰ বিষয়ে আজি আলোচনা কৰিম। চাওক বন্ধুসকল, APDCL ফালৰ পৰা আমাৰ কিছুমান পষ্ট আগতে হয়তো এই APDCL এক্সামৰ বাবে, মানে কি বিভিন্ন কাৰণত পৰীক্ষাটো স্থগিত ৰাখিব হ'ল বা পৰীক্ষাটো কেঞ্চেল কৰা হ'ল, আৰু এই পৰীক্ষাটোৰ যিখিনি আমাৰ ভেকেঞ্চি ৰৈ গৈছিল আগতে হৈ যোৱা, সেই পষ্টখিনিৰো অলপ আৰু নতুনকৈ তেখেতসকলে আৰু এই পষ্ট কেইটামান ক্ৰিয়েট কৰিছে। চ' বন্ধুসকল, চাব পাৰে, আমাৰ বিশেষকৈ বিভিন্ন কেটেগৰীত ভেকেণ্ট থাকিব, ইলেক্ট্ৰিকেল বা ইঞ্জিনিয়াৰিং ভেকেণ্ট থাকিব, আৰু সেইখিনি আপোনাৰ গোটেইখিনি আমাৰ APSC যি আছে, সেই APSC ফালৰ পৰাই তেখেতসকলে এই যিবিলাক পষ্ট আছে, সেই পষ্টবিলাক তেখেতসকলে নিযুক্তি প্ৰকাশ কৰিব। আৰু APDCLৰ আপোনালোকে জানে যে 12 পাষ্ট কেটেগৰীৰো পষ্ট ওলাব আৰু গ্ৰেড ফ'ৰৰ বাবে 8 পাষ্ট পষ্ট ওলাব। চ' বন্ধুসকল, আপোনালোকে টেনশ্যন কৰিব লগা কোনো কাৰণ নাই। যদিহে আপোনালোকে এই যিটো আমাৰ অসম শক্তি বিতৰণ কোম্পানী লিমিটেডৰ ভেকেণ্টসমূহ হয় পৰীক্ষা দিম বুলি ভাবিছে, অনুগ্ৰহ কৰি আপোনালোকে প্ৰিপাৰেশ্যন কৰিব পৰা হ'ল আৰু এই যিটো ভেকেঞ্চি অতি সোনকালে তেখেতসকলে ৰিলিজ কৰিব। APSC যি নিযুক্তি বৰ্ড আছে, তেখেতসকলে নিযুক্তিটো প্ৰকাশ কৰিব আৰু ইতিমধ্যেই যি অসম পাৱাৰ ডিষ্ট্ৰিবিউটৰ কোম্পানী লিমিটেড, তেখেতসকলে এটা ৰিপৰ্ট দিয়া বুলি তেখেতসকলে কৈছে যে আমি এডভাৰটাইজমেণ্টৰ কাৰণে ভেকেণ্টৰ কাৰণে এটা ৰিপৰ্ট দিছোঁ আৰু তেখেতসকলে অনতিপলমে সেই এডভাৰটাইজমেণ্টটো প্ৰকাশ পাব। চ' বন্ধুসকল, আপোনালোকে চিন্তা কৰা কোনো কাৰণত হয়তো ডিচেম্বৰ মাহত ইয়াৰ ৰিক্ৰুইটমেণ্টটো আহিব পাৰে, গতিকে আপোনালোকৰ প্ৰিপাৰেশ্যনটো সম্পূৰ্ণকৈ ৰাখক। ত' আজিলৈ ইমানে, ধন্যবাদ। পুনৰ এটা নতুন এটা ভিডিঅ'ৰ সৈতে জয় অসম।